মাঘেৰতাৰ কৈলাশপুৰত বুৰি দিহিংবাসী জনতাৰ সিদ্ধান্ত, কাপ বাতিল নোহোৱালৈকে কোনো দলৰ ৰাজনৈতিক সভা হ'ব নোৱাৰিব। কাৰ বিৰুদ্ধে বৰডুমচাৰ কৈলাশপুৰবাসী জনতাৰ প্ৰতিবাদ, পদবৰ্জ্যে ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ জনতা। প্ৰায় দহ সহস্ৰাধিক জনতাৰ গৰ্জনত কঁপি উঠিল কৈলাশপুৰৰ আকাশ বতাহ। সত্তাধিকাৰক আগত লৈ পুৰুষ মহিলা বৃদ্ধ বনিতা কণ কণ শিশুলৈকে সকলোৱে আগবাঢ়ি আহিল পদবৰ্জ্যে। দাবী এটাই, আমাক কা নালাগে। প্ৰায় দহ সহস্ৰাধিক জনতাই 7 কিলোমিটাৰ পদবৰ্জ্যে আহি সোনজানগাঁও 15 নং ৰাজপথত পথ সভা পাতি গ্ৰহণ কৰিলে সিদ্ধান্ত। কাপ বাতিল নোহোৱা পৰ্যন্ত বৃহত্তৰ বুঢ়ীদিহিং মৌজাত কোনো ৰাজনৈতিক দলে সভা পাতিব নোৱাৰিব। এয়া প্ৰায় দহ সহস্ৰাধিক প্ৰতিবাদী জনতাৰ পথ সভাৰ সিদ্ধান্ত। এই সমদলটো শান্তিপূৰ্ণ আছিল যদিও বহুসংখ্যকৰ হাতে হাতে কাঁড় ধেনু, তৰোৱাল, ফাগ ধেনু আদিৰ লগতে খোল, মৃদং তাল আৰু মাদলজাতীয় বাদ্য আছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যেনেকৈ পাকিস্তানৰ কথা নোকোৱাকৈ তেওঁৰ ৰাজনীতি নচলে, সেইদৰে আমাৰ অসমৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়েও কিন্তু আজমলৰ কথা নোকোৱাকৈ ৰাজনীতি চলাব নোৱাৰে। আৰু তেওঁ এটা উদ্দেশ্য প্ৰণোদিতভাৱে আমাৰ অসমৰ ৰাইজক তাৰ সপক্ষে নিয়াৰ চেষ্টা কৰিছে। আৰু তেওঁ কৈছে বাৰে বাৰে যে কেৱল মাত্ৰ 5 লাখ মানুহ ইয়াত আহিব। আমি কৈছোঁ যে 5 লাখ মানুহ কিয়, আমি 5জন মানুহ লোৱাৰ বাবে আৰু আমাৰ ইয়াত সম্ভৱ নহয়। কাৰণ আমি 71 চন পৰ্যন্ত বিদেশীৰ বুজা ল'লোঁ। বুজা লৈ এতিয়া আমি সকলোৱে দেখিছোঁ যে আমাৰ অসমৰ যি মানে আপোনাৰ ডেমোগ্ৰাফিকেল চেঞ্জ হ'ল বা জনগাঁথনিৰ যি পৰিৱৰ্তন হ'ল, এই ধৰণৰ পৰিৱৰ্তনে অসমক ইতিমধ্যে অসমৰ অৰ্থনীতি ভঙা কৰি থৈছে। আৰু এই অৱস্থাত এতিয়া আকৌ অৰ্থনীতিয়ে কেৱল নহয়, আমাৰ ভাষা সংস্কৃতি হেৰাই যোৱাৰ উপক্ৰম হৈছে। সেই সময়ত কিন্তু হিমন্ত বিশ্বই কেৱল ৰাজনীতিৰ বাবে, কেৱল গাদী ৰক্ষাৰ বাবে অসমক যি ধৰণৰ আমাৰ ভুৱা অভ্যভাৰী আমাৰ কা আইন জাপি দিছে, আমি ৰাইজে কেতিয়াও মানি নলওঁ। আজি অসমৰ সকলো ঠাইতে যেনেকৈ ইয়াৰ বিপৰীতে আবাৰ বৃদ্ধ বনিতাই সংগ্ৰাম কৰিছে, আমাৰ এই আজি বৃহত্তৰ কৈলাশপুৰ অঞ্চলৰ ৰাইজেও আজি আমি সংগ্ৰাম ৰাজপথত কৰিছোঁ। আৰু আমি আজি এই যে হাজাৰ হাজাৰ মানুহ ওলাই আহিছে, এয়া কিন্তু শেষ সমতল নহয়, এয়া আমাৰ কেৱল আৰম্ভণি। আৰু আৰম্ভণিৰ পৰা আমি আকৌ আজি পণ লৈছোঁ যে আমি যেতিয়ালৈকে কা বাতিল নহ'ব, আইনে যেতিয়া আমাৰ প্ৰতি ন্যায়ালয়ে যেতিয়া সুদৃষ্টি নিদিব, তেতিয়ালৈকে কিন্তু আমি সংগ্ৰাম অব্যাহত ৰাখিম। আমি আশ্বস্ত নহয় যদিও আমি ন্যায়পালিকাৰ ওচৰত আদালতক আমি শ্ৰদ্ধা জনাইছোঁ। মহামান্য আদালতে আচলতে এই আইনখনক অতি শীঘ্ৰে, এই আইনখন যে ভাৰতীয় সংবিধান বিৰোধী আইন, এই আইনখনে ধৰ্মভিত্তিক আনিছে। যিহেতু ভাৰতীয় সংবিধানখন বিভিন্ন ধৰ্মাৱলম্বী গণতান্ত্ৰিক সংবিধান, ই ধৰ্মনিৰপেক্ষ সংবিধান, এই সংবিধানৰ প্ৰথম উলংঘন কৰিছে। সেইকাৰণে মহামান্য আদালতক আমি আহ্বান জনাইছোঁ, আচলতে মহামান্য আদালতে অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ লগতে ভাৰতৰ চুবুৰীয়াৰ আমি আমাৰ ৰাইজৰ পক্ষত তেওঁলোকে ৰায় দিব বুলি আমি নিশ্চয় আশ্বস্ত। এতিয়াও তেওঁলোকৰ ওপৰত আমি আশা পাওঁ। কাকপথাৰৰ পৰা মনোৰঞ্জন নেওগৰ ৰিপৰ্ট, অসম টুডে'।